হ্যালো এভরিওয়ান, আজি আমি যাবলৈ ওলালোঁ নিউ দিল্লী ৰেলৱে ষ্টেচনৰ পৰা তামিলনাডুলৈ বুলি। দেখিছে আমাৰ লাগেজ, আমি এতিয়া ষ্টেচনতে ৰৈ আছোঁ। এতিয়া বাজিছে 10:30 আৰু আমাৰ ট্ৰেইন আছে 11:30 বজাত। চ' আমি সকলো এতিয়া ট্ৰেইনৰ অপেক্ষাত ৰৈ আছোঁ। ৰাতি ট্ৰেইনত উঠাৰ পাছত সকলো শুই গ'ল আৰু এতিয়া ফুল এনাৰ্জি লৈ উঠি ৰাতি পুৱাই পুৱাই সংগীত অনুষ্ঠান আৰম্ভ কৰি দিছে। দেখিছে, কাৰণ আঢ়ৈ দিনৰ যাত্ৰা, সময় পাৰ কৰিবই লাগিব। চ' এনেদৰে আহি আহি পালোঁ নাগপুৰ আৰু মই খাদ্যৰ সন্ধানত নামিলোঁ। বিচাৰি পালোঁ কাপ নুডলছ, যিহেতু মোৰ ভালো লাগে, চ' খালোঁ পৰম তৃপ্তিৰে আৰু পুনৰ যাত্ৰা আৰম্ভ কৰিলোঁ নাগপুৰৰ পৰা। তাৰপিছতে ভাবিলোঁ যে এখন আৰ্টিষ্টিক ফটো তোলোঁ। দেখিছে, আৰ্টিষ্টিক ফটোখন হৈ গৈ পৰিলে একেবাৰে মৰা মানুহৰ দৰে। তাৰপিছত ব্লুটুথ স্পীকাৰ লগাই ডান্স কৰা আৰম্ভ কৰি দিলোঁ। ফুল এনজয়মেণ্ট, সময় পাৰ কৰি আহি আছোঁ। এয়া কৰিও ভাগৰ লাগিলে আৰু খিৰিকীখনৰ কাষত বহিলোঁ। বহি বাহিৰৰ প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰি এতিয়াও আহি আছোঁ। গৈ পাম এটা নতুন ব্লগৰ সৈতে। তো থেংক ইউ ফৰ ৱাটচিং, বাই বাই।